নীলা খামৰ চিঠি জ্যোতিষ্মান শৰ্মা। মৰমৰ ধুনু পাৰৰ পাখিত গুজি দিলোঁ ফুলাম চিঠিখনি। বৰ্তমান এই আপ্তবাক্যশাৰী পাহৰণিৰ গৰ্ভত সোমোৱাৰ লগতে খাকী পোচাক পিন্ধা ডাকোৱাল যেনেও চিনাকি হেৰুৱালে মানুহৰ বুকুৰ মাজৰ পৰা। চিঠিয়ে হেৰুৱালে হৃদয়ৰ ভাষা। বৰ্তমান ভালপোৱাই ঢৌ খেলে সামাজিক মাধ্যমৰ বহল পৃথিৱীত। তথাপিচোন মোৰ হৃদয়ৰ কোহে কোহে তোমালৈ বুলি ভৰি ৰোৱা অনুভৱবোৰ লিখিবলৈ মন যায় উকা কাগজৰ বুকুত নীলা চিয়াহীৰে। কেনে আছা বুলি সুধি তোমাক আমনি নকৰোঁ, বিশ্বাস কুশলে ৰাখিছে তোমাক মোৰ মহাদেৱে, কাৰণ তুমিয়েই থাকা মোৰ প্ৰাৰ্থনাত পুৱা গধূলি। কলেজীয়া দিনত লগৰীয়াৰ আগত কেতিয়াও কোনো ছোৱালীৰ প্ৰেমত নপৰোঁ বুলি ব্যক্ত কৰাৰ পাছতো তুমি নামৰ ভালপোৱাই চুই গৈছিল মোক অজানিতে। আজিলৈ ক'ব পৰা নাই আকাশৰ সমান তোমাক ভাল পাওঁ বুলি। কেতিয়ানো ভাল লগাৰ পৰা ভাল পোৱালৈ সলনি হ'লা ধৰিবই নোৱাৰিলোঁ। সময়বোৰ ছেকেণ্ড, মিনিট, ঘণ্টা, দিন, মাহ কৈ বছৰৰ পিছত বছৰ সলালে। তথাপি তোমাৰ সৈতে পাৰ কৰি অহা দিনৰ সেউজীয়া স্মৃতিবোৰ আজিও মনৰ দেৱালত কেঁচা সোণ হৈ উজলি আছে। লাহে লাহে মোৰ হৃদয়ৰ নিসংগতা আঁতৰাই বুকুৰ আপোন হৈ পৰিলা তুমি। জীৱন জীৱন বুলি কৈ থাকোঁতে উশাহ হৈ পৰিছা আজি। বহুদিন হ'ল তোমাক লগ নোপোৱাৰ। পুৱাৰ ৰঙালী সূৰুজৰ ন কিৰণত জিলিকি উঠা ফুলবোৰত ৰং বিৰঙী পখিলাই খেলি থকা দেখিলে তোমালৈ মোৰ বাৰুকৈ মনত পৰে। আহাচোন তুমি মোৰ ওচৰলৈ ফাগুনৰ ৰঙাখিনি বুটলি মোৰ প্ৰিয় ঋতু বসন্তত। তুমি কাষত ৰ'লে ন কুঁহিপাত ফুলে ফলে কঢ়িয়াই আনিব মোৰ জীৱনলৈ বসন্তৰ এজাক শুভেচ্ছাৰঙী সপোন, য'ত তুমি মই মিলি আমি হোৱাৰ প্ৰতিশ্ৰুতি থাকিব। মই দিয়া বিশ্বাসক খামুচি সুমধুৰ এক সংগীত হৈ বাজি থকা তুমি মোৰ অহৰহ মোৰ বুকুৰ স্পন্দনত জীৱনৰ শেষ উশাহলৈকে। প্ৰতিটো শব্দৰ আঁৰে আঁৰে পঠিয়াইছোঁ হৃদয়ৰ নিভৃত কোণৰ তোমালৈ সাঁচি ৰখা অফুৰন্ত মৰম ভালপোৱা। আশা কৰোঁ তুমি বুটলি আঁকোৱালি ল'বা সযতনে ইতি তোমাৰ মৰম। এইখনে আছিল চিঠি।